স্বাগতম জনাইছোঁ পুনৰ এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ আপোনাৰ কাৰণে বহুতো ভাল খবৰ যিসকলে নতুনকৈ জব কাৰ্ড এপ্লাই কৰিছিলে সেইসকলৰ কাৰণে ভাল খবৰ কিয়নো ৰাজ্যত যিটো আপোনালোকে দেখিবলৈ পাইছে লিষ্টখন তেত্ৰিছ লাখ জব কাৰ্ডৰ তালিকা মুকলি হৈছে আৰু সকলো গাঁৱত জবকাৰৰ নতুন তালিকা প্ৰকাশ হৈছে আৰু যিসকলে নতুনকৈ আবেদন কৰিছিলে সেইসকলৰ চেক কৰিব এই ভিডিঅ'টোত আপোনালোকক দেখাই দিম এই ভিডিঅ'টো আপোনাৰ কাৰণে বহুত প্ৰয়োজনীয় ভিডিঅ'টো সম্পূৰ্ণ এওঁলৈ চাই থাকিব আৰু নতুন হৈ থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আপোনালোকৰ সুবিধাৰ্থে মই মোৰ ডিছক্ৰিপশ্যনত এটা লিংক দি দিম তাত ক্লিক কৰাৰ লগে লগে এইটো পেজত আহি যাব অৰ্থাৎ এন আৰ এগা জবকাৰৰ যিটো অফিচিয়েল পেজ আছে এইটো পেজত আহি যাব আহি যোৱাৰ লগে লগে আপোনালোকে তলপিনে আহিব ইয়াত দেখিবলৈ পাইছে জেনেৰেল ৰিপৰ্টছ এইটো অপশ্যনত ক্লিক কৰি দিব আৰু এইটো অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকৈ আহি যাব আপোনাৰ ষ্টেট কোনটো হয় সেইটো আপোনালোকে দি দিব ইয়াত যিহেতু মই অসমৰ হয় সেইকাৰণে আছাম অপশ্যনত ক্লিক কৰিছোঁ আর ক্লিক করারে এনেক লগে যারে দেখিবলৈ পাইছে প্রথমে ইত্যাদ ফাইনোন্সিয়াল ইয়ার ইয়াত ক্লিক করব ক্লিক করে আপনাদের কোনটা ইয়ারর চাব বিচার এইটাই চাবি যেহেতু দু হাজার বাইশ তেইশ নতুনক যা আবেদন করেছিল সেই সকলের নামটা চাব বিচার তো বাইশ তেইশ দেখিবলৈ পাইছে এই অপশন ক্লিক করে দিব এই অপশন ক্লিক লগে পিছত আসছে ডিস্ট্রিক্ট আপনার ডিস্ট্রিক্টে কোনটা হয় এই আপনাদেরকে দি দিব ইয়াত ক্লিক যিমান ডিষ্ট্ৰিক্ট আছে প্ৰত্যেকখন ডিষ্ট্ৰিক্ট ইয়াত পাই যাব আপোনাৰ কোনটো হয় এইটো দি দিব দি দিয়াৰ পিছত ইয়াত দেখিবলৈ পাইছে ব্লক অৰ্থাৎ উন্নয়ন খণ্ড কোনটো হয় আপোনালোকৰ সেইটো দি দিব ইয়াৰ পৰা বিচাৰি উলিয়াই দি দিয়াৰ পিছত আহিছে পঞ্চায়ত আপোনাৰ গাঁও পঞ্চায়ত কোনটো হয় তো আপোনালোকে ইয়াত ক্লিক কৰি দি দিব আপোনাৰ গাঁও পঞ্চায়ত কোনটো হয় এইটো দি দিব পিছত গোটেইখিনি আপোনালোকে শুদ্ধকে ফিল আপ কৰাৰ পিছত আহিছে প্ৰচিড বুলি এটা অপশ্যন আছে এইটো অপশ্যনত ক্লিক কৰি দিব আৰু এইটো অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকৈ আহি যাব আপোনালোকে তলপিনা আহি যাব তল পিন্ধা আহি যোৱাৰ লগে লগে ইয়াত দেখিব লাগিছে জব কাৰ্ড এমপ্লয়মেণ্ট ৰেজিষ্টাৰ বুলি এটা অপশ্যন আছে এই অপশ্যনত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে একে আহি যাব এইটোৱে হৈছে জব কাৰ্ডৰ লিষ্ট আপোনালোকেও অতি সহজতে এনেকৈ চাব পাৰিব ৰাজ্যত তেত্ৰিছ লাখ নতুন জব কাৰ্ডৰ লিষ্টত নাম অন্তৰ্ভুক্ত হৈছে আৰু আপোনাৰ নামটো অন্তৰ্ভুক্ত হৈছে নে নাই অতি সহজতে আপোনালোকে ইয়াৰ পৰা বিচাৰি উলিয়াই চাব পাৰিব ইয়াত চাওক প্ৰথমে দিয়া আছে চিৰাং নম্বৰ ইয়াত দেখিবলৈ পাইছে চিৰিয়েল নম্বৰটো ইয়াত থাকিব আৰু জব কাৰ্ডৰ যিটো নম্বৰ আছে এন আৰ এগা জবকাৰৰ যিটো নম্বৰ আছে সেই নম্বৰটো আপোনালোকে আৰু নেম যাৰ নামত আবেদন কৰিছিলে আপোনালোকে নতুনকৈ সেই নামটো আপোনালোকে ইয়াত দেখিবলৈ পাব আৰু তলপিনা আহি যাব তল পিনে আহি যোৱাৰ লগে লগে আপোনালোকে অতি সহজতে চাব পাৰিব যে লিষ্টত আপোনাৰ নাম আছে নে নাই আৰু আপোনাৰ গাঁও পঞ্চায়তৰ যিমান মানুহৰ জব কাৰ্ড আছে গোটেইখিনি মানুহৰ নাম ইয়াত আহি যাব নতুন মানুহৰ নামো ইয়াত থাকিব পুৰণা মানুহৰ নাম নামো ইয়াত থাকিব এটা পঞ্চায়তত আপোনাৰ নামৰ নিচিনা ছেম টু ছেম বেলেগ এজনৰ নামো থাকিব পাৰে সেই ক্ষেত্ৰত আপোনালোকে ইয়াত ক্লিক কৰিব জবকাৰ্ডৰ ধৰক আপোনাৰ নামটো এইটো হয় জবকাৰ্ডৰ যিটো নম্বৰ আছে সেই নম্বৰৰ ওপৰত আপোনালোকে ক্লিক কৰি দিব আৰু ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ আহি যাব গোটেইখিনি তথ্য আপোনালোকে দেখিবলৈ পাব নেম আহি যাব ফাদাৰ্চ নেম আহি যাব আপোনাৰ এড্ৰেছখিনি আহি যাব গোটেইখিনি তথ্য ইয়াত দেখিবলৈ পাব আপোনাৰ নামটো ইয়াত আহি যাব জেণ্ডাৰ এইজ জবকাৰ্ডৰ আবেদন কৰাৰ সময়ত কোনটো বেংক দিছিলে সেই বেংকৰ নামটো ইয়াত আহি যাব আপোনালোকে গোটেইখিনি তথ্য আহি যাব ইয়াত চাওক এইটো নতুনকৈ আবেদন কৰিছে সেইকাৰণে ইয়াত কোনো ধৰণৰ হেৰি দেখুওৱা নাই ইয়াত অনলি তেওঁলোকৰ ডিটেইলছখিনি দেখুৱাইছে এতিয়ালৈকে তেওঁ পে'মেণ্ট পোৱা নাই আৰু আৰু এটা মই আপোনালোকক দেখাই দিয়াছোঁ ইয়াত চাওক ক্লিক কৰিছোঁ ক্লিক কৰাৰ লগে লগে এইটো চাওক এইজন মানুহে টকাখিনি লাভ কৰিছে অলৰেডি আগৰ হয় সেইকাৰণে আপোনালোকক জনাই দি আছোঁ আগতেই যে ইয়াত পুৰণা মানুহৰ নামো আছে নতুন মানুহৰ নাম আছে আপোনাৰ নামটো কোনটো হয় সেইটো আপোনালোকে সঠিককৈ চাবলৈ হ'লে আপোনাৰ ধৰক আপোনাৰ নামটো এইটো হয় জবকাৰ্ডৰ যিটো নম্বৰ আছে সেইটো নম্বৰৰ ওপৰত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে গোটেইখিনি তথ্য আহি যাব আপোনাৰ ফটো সহ আহি যাব ইয়াত আপোনালোকৰ ফটোটো শ্ব' কৰিব যদি নেটৰ বা ছাইডৰ কিবা প্ৰব্লেম হয় তেতিয়াহ'লে ফটোটো নেদেখুৱায় আৰু ইয়াত গোটেইখিনি তথ্য আপোনালোকে চাব পাৰিব আৰু যদি আপোনালোকে জবকাৰ্ডত নতুনকৈ আবেদন কৰিছে তেতিয়াহ'লে আপোনালোকে চেক কৰক লিষ্টত আপোনাৰ নাম আহিছেনে নাই কাৰণ চাওক বহুতেই চৰকাৰী ঘৰৰ লিষ্টত নাম আহিছে কিন্তু এতিয়ালৈকে জব কাৰ্ড বনোৱা নাই সেইসকলে বহুতেই জব কাৰ্ডৰ কাৰণে আবেদন কৰিছে এতিয়ালৈকে তেওঁক নাজানে যে জব কাৰ্ডৰ লিষ্টত নাম আহিছেনে নাই সেইসকলে আপোনালোকে চাওক লিষ্টত নাম আহিছেনে নাই আৰু যদি আহিছে তেতিয়াহ'লে আপোনালোকে এই যিটো জব কাৰ্ড নম্বৰ দেখিবলৈ পাইছে এই জব কাৰ্ড নম্বৰৰ ওপৰত ক্লিক কৰি এই যিটো পেজ আছে এইটো আপোনাৰ জব কাৰ্ড হয় আৰু এইটো আপোনালোকে কম্পিউটাৰৰ পৰা প্ৰিণ্ট আউট কৰি আপোনালোকে গোটেইখিনি তথ্য জমা দিয়ক নিশ্চয় আপোনালোকে গড়ৰ টকাখিনিও লাভ কৰিব আৰু যিসকলে এতিয়ালৈকে জব কাৰ্ডৰ লিষ্টত নামটো চোৱা নাই এনেকৈ অতি সহজতে চেক কৰক যে লিষ্টত আপোনাৰ নাম আহিছেনে নাই আশা কৰিছোঁ ভিডিঅ'টো ভালকৈ বুজিব পাৰিছে যদি কিবা অসুবিধা হৈছে কমেণ্ট কৰিব নিশ্চয় সহায় কৰিম আৰু আপোনালোকক সৰু এটা ৰিকুৱেষ্ট কৰিছোঁ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে যিসকল মানুহে নাজানে তেওঁলোকেও জানিব পাৰে